Hello, বন্ধুসকল আপোনালোক চাই আছে এডুকেটৰ ক্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি সেকেন্ডাৰী এডুকেশ্বন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটি গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনৰ বিষয়ে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিম বন্ধুসকল ভিডিঅটো প্ৰথমৰ পৰা একলৈ চাই যাব আৰু ভকেচনাল টিচাৰসকলৰ কাৰণে গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে আপোনালোকৰ মাজলৈ এই ভিডিঅৰ জৰিয়তে সম্পূৰ্ণ কথাখিনি তুলি ধৰাৰ চেষ্টা কৰিম চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অপশ্যনত ৰাখি দিব কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতৰবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয় তো আহক মূল ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আমাৰ অসমত ভকেচনেল এডুকেশ্যন ষ্টাৰ্ট হৈছে এডুকেশ্যনেল ইয়াৰ ছেজন 2015 অৰ্থাৎ 2015 চনৰ পৰা ভকেচনেল এডুকেশ্যনটো ষ্টাৰ্ট হৈছে আমাৰ অসমত 57টা ছেকেণ্ডাৰী লেভেলৰ বিদ্যালয়ত মুঠ 101জন ভকেচনেল টিচাৰে কৰ্মৰত আছিল এই 101 যি ভকেচনেল টিচাৰ আছিল তেখেতসকলে আছিল ফিক্সড এটা চেলাৰীত কাম কৰি আছিল সেইখিনি আছিল 25,000 তো বন্ধুসকল এই ভকেচনেল যিটো এডুকেশ্যন নেশ্যনেল এডুকেশ্যন পলিচি 2020 অৰ্থাৎ 2020 চনৰ যি শিক্ষানীতি এই শিক্ষানীতিয়ে ভকেচনেল যিটো এডুকেশ্যন এইটোক আৰু বেছি প্ৰাধান্য প্ৰদান কৰিছে আৰু এই প্ৰাধান্য প্ৰদান কৰি এই যি মাধ্যমিক আৰু উচ্চ মাধ্যমিক অৰ্থাৎ 9 আৰু 10 তাৰ উপৰিও হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ যি ভকেচনেল এডুকেশ্যন আছে এই ভকেচনেল এডুকেশ্যনত স্কিল ডেভেলপমেণ্টৰ শিক্ষা প্ৰদান কৰা শিক্ষকসকলক প্ৰাধান্য দিয়া হৈছে আৰু তেখেতৰ কাৰ্যকালটো বা তেখেতৰ ছাৰ্ভিচটো কণ্ট্ৰেকচুৱেলৰ পৰা ৰেগুলাৰ কৰা হৈছে আৰু তেখেতসকলৰ কাৰণে বেনিফিট দিয়া হৈছে কি বেনিফিট তেখেতসকলৰ যিটো দৰমহা পে'মেণ্ট টুৰ অধীনত অৰ্থাৎ 14,000ৰ পৰা 49,000 পে'মেণ্টত ৰখা হৈছে তেখেতৰ পে'মেণ্টটো আৰু ইয়াত গ্ৰেড পে'ৰ ব্যৱস্থা কৰা হৈছে 8,700 অৰ্থাৎ 8,700 টকা গ্ৰেড পে' হিচাপে চেলাৰী প্ৰদান কৰাৰ হৈছে আৰু লগতে বিভিন্ন ফেচিলিটিখিনিও দিয়া হ'ব নাম্বাৰ টুত আহিল তেখেতসকলে অবিৰতভাৱে চাকৰি কৰি যাব পাৰিব 60 বছৰ বয়সলৈকে 60 বছৰৰ পিছত তেখেতসকলক ৰিটায়াৰ্ড প্ৰদান কৰা হ'ব আৰু যাৰ বিনিময়ত কোনো পেঞ্চনৰ ফেচিলিটি নাথাকিব অৰ্থাৎ 60 বছৰলৈকে চাকৰিৰ কাৰ্যকাল ধাৰ্য কৰা হৈছে যি বেনিফিটখিনি দিয়া হৈছে এই বেনিফিটখিনি কাৰ্যকৰী হ'ব 1 এপ্ৰিল 2021 অৰ্থাৎ 1 এপ্ৰিল 2021ৰ পৰা কাৰ্যকৰী হোৱাকৈ এই প্ৰফিটখিনি বা বেনিফিটখিনি দিয়া হৈছে ভকেচনেল টিচাৰসকলক ইয়াৰ উপৰিও এই ভকেচনেল টিচাৰসকলে কোনো এৰিয়াৰ ক্লেইম কৰিব নোৱাৰিব তো বন্ধুসকল এই সৰু এটা ইনফৰ্মেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰা যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ